হেল্ল' গাইছ আজি মই আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ ছেকেণ্ড ৰাউণ্ড কাউঞ্চিলিংটো কেনেধৰণে হ'ব আৰু কিমান ৰেংকলৈকে মাতিছে কোনটো কেটেগৰীৰ কিমান ছিট খালী আছে আজি মই তাৰ ওপৰত অলপ আপোনালোকক জনাবলৈ চেষ্টা কৰিম বহুতে মোক কমেণ্ট কৰি সুধি আছে যে মোৰ কমন ৰেংক ইমান মই ছেকেণ্ড ৰাউণ্ড কাউঞ্চিলিঙত পাৰ্টিচিপেট কৰিব পাৰিমনে বা মই চিট পামনে বহুত ধৰণৰ কনফিউজন আছে ষ্টুডেণ্টবিলাকৰ সেইকাৰণে মই আজি সেই কনফিউজবিলাক ক্লিয়াৰ কৰাবলৈ আজি মই এই ভিডিঅ'টো বনাইছোঁ ভিডিঅ'টো শেষলৈকে চাব ছেকেণ্ড হাউণ্ড কাউঞ্চিলিঙত দহ তাৰিখ এঘাৰটাৰ পৰা এটালৈকে মাতিছে ৰেষ্ট অফ ইণ্ডিয়া ফৰ হৰ্টিকালচাৰ এণ্ড চেৰিকালচাৰ উইথ কমন ৰেংক ফাইভ এইটি ছিক্স আপ টু ফাইভ টু নাইন নাইন ইয়াতে কৈছে কেণ্ডিডেট চিলেক্টেড হেভ টু টেক এডমিশ্যন এট হায়াৰ ফিক ষ্ট্ৰাকচাৰ কেণ্ডিডেটছ উইথ কমন ৰেংক নাইণ্টি থ্ৰী আপ টু ফাইভ হাণ্ড্ৰেড তাৰপিছত দহ তাৰিখ পাঁচটা পাঁচটারে মাত্র কেন্ডিডেটস উইথ কমন রেঙ্ক ফাইভ জিরো ওয়ান আপ টু এইট হান্ড্রেড ই ডাব্লিউএস কেন্ডিডেট উইথ কমন রেঙ্ক এইট জিরো ওয়ান আপ টু এইট ফোরটি ও সি কেন্ডিডেট উইথ কমন রেঙ্ক এইট জিরো ওয়ান আপ টু এইট ফিফটি তারপর এগারো তারিখ এটারপা সরি এগারোটারপা এটালে মাতিছে এন ই ইসি কেন্ডিডেট স্পন্সর্ড বাই স্টেট গভারমেন্ট অফ এনি স্টেটস এস টি পি কেন্ডিডেটস উইথ কমন রেঙ্ক এইট জিরো ওয়ান আপ টু নাইন হান্ড্রেড

এতিয়া আপোনালোকক কিমানকেইটা চিট ভেকেঞ্চি ওলাইছে কোনটো কেটেগৰীত কিমান ট'টেল চিট খালী আছে আৰু কেটেগৰী ৱাইজ কোনটো ডিপাৰ্টমেণ্টৰ কিমানকেইটা ভেকেঞ্চি ওলাইছে আজি সেইটো অলপ দেখাবলৈ চেষ্টা কৰিম ফাৰ্ষ্টত আনৰিজাৰ্ভ কেটেগৰীৰ কাৰণে যোনটো যোৰহাট এগ্ৰিকালচাৰ কলেজ আছে তাতে চাৰিটা চিট খালী আছে তাৰ কাট অফ কমন ৰেংক দিয়া আছে টু ফৰ্টি টু তাৰপিছত বিশ্বনাথ যোনটো এগ্ৰিকালচাৰ কলেজ আছে তাতে এটা চিট খালী আছে আনৰিজাৰ্ভৰ কাৰণে তাৰপিছত ফিচাৰী ছাইন্সত দুটা চিট খালি আছে হৰ্টিকালচাৰ এটা চেৰিকালচাৰ এটা তাৰপিছত ভেটেনেৰী ছাইন্সৰ এটা ট'টেল চিটছ ছিক্সটিনটা খালী আছে তাৰপৰা অ' বি চি কেণ্ডিডেটৰ কাৰণে বিশ্বনাথত এটা চিট খালী আছে আৰু লখিমপুৰত যোনটো ভেটেনেৰী চাইন্স কলেজ আছে তাতে এটা চিট খালী আছে এছ টি প্লেনৰ কাৰণে বিশ্বনাথত এটা চিট খালি আছে অনলি তাৰপিছত এছ টি হিলছৰ কাৰণে এগ্ৰী যোৰহাট এগ্ৰিকালচাৰত এটা চিট খালি আছে কমিউনিটি ছাইন্সত এটা চিট ফুড নিউট্ৰিশ্যন এণ্ড ডায়েট্ৰিছ এটা চিট ট'টেল তিনিটা চিট খালী আছে তাৰপিছত এছ চিৰ কাৰণে চিট ট'টেলি ফিল আপ ই ডাব্লিউ এছ কেণ্ডিডেটৰ কাৰণে যোৰহাট এগ্ৰিকালচাৰত এটা চিট খালী আছে কমিউনিটি ছাইন্সত এটা আৰু ছেৰিকালচাৰত এটা ট'টেল তিনিটা ইয়াৰ পিছত এ আই ইউৰ কাৰণে খালী আছে ফুড নিউট্ৰিশ্যন এণ্ড ডায়েট্ৰিছত এটা চিট খালী আছে তারপর হায়ার ফি কেন্ডিডেটের কারণে যারহাট এগ্রিকালচারত পাঁচটা সিট খালি আছে তার কাট অফ কমন রেংক ওয়ান ফোর জিরো থ্রি লকে দিয়ে আছে তারপর ফিছারি সাইন্স এটা তার কমন রেঙ্ক ওয়ান ফাইভ সিক্স জিরো হর্টিকালচারত জো সেকালারত তিনটা সিট খালি আছে পাছত আর নাইকিয়া সব ফিল আপ রেস্ট অফ ইন্ডিয়াত খালি আছে হর্টিকালচারত এটা তাৰ পাছত ছেৰিকালচাৰত এটা ট'টেল দুটা ছিট খালি আছে গেমছত যোৰহাট এগ্ৰিকালচাৰত এটা তাৰপাছত কমিউনিটি ছাইন্সত দুটা ফুড নিউট্ৰিশ্যন এণ্ড ডায়েটিছত এটা ফিচাৰী ছাইন্সত এটা ট'টেল পাঁচটা ছিট খালি আছে এন ই চি স্পনচৰত চাৰিটা ছিট খালি আছে যোৰহাট এগ্ৰিকালচাৰত কমিউনিটি ছাইন্সত আঠটা ফিচাৰী ছাইন্সত তিনিটা হৰ্টিকালচাৰ দুটা एग्रीकल्चर 11 टा आर वेटनरी साइड 16 टा टोटल 44 टा सीट खाली আছে ইয়ার পিছত এক্সট্রা নিউমেরাল সিটস নট টু বি কনভার্টেড টু রেগুলার সিটস ইন কেস অফ ভ্যাকেন্সি তাতে দি আছে এনআরআই এনআরআর 10 টা তারপর কাশ্মীরি মাইগ্রেন 3 টা সব মিলাই পেলা 11 টা কাশ্মীরি নন মাইগ্রেন সব মিলাই 8 টা টোটাল সিটস দেখা বৈছে 31 ত' এইবাৰৰ যোনটো ছেকেণ্ড ৰাউণ্ড কাউঞ্চিলিঙত ট'টেল ভেকেঞ্চি ওলাইছে এইট্টি নাইন প্লাছ থাৰ্টি ওৱান ওৱান টুৱেণ্টি ছিক্স ট'টেল ভেকেঞ্চি ওলাইছে আজিৰ ভিডিঅ'টোত ইমানখিনি আছিলে যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যাতে নতুন নতুন আপডেট পাই থাকে তাৰ কাৰণে বেলাইকণটো দবাই ৰাখিব